ইতিমধ্যে আপোনালোকে গম পাইছে থাম্বনেলটো দেখি আজি মই আপোনালোকৰ হৈতে কি কথা পাতিম। কিন্তু তাৰ আগতে যিসকল মোৰ ভিউৱাৰ্স আছে, যিসকল মোৰ সাবস্ক্রাইবাৰ আৰু সদায় মোক ভিডিঅ' দিবলৈ উৎসাহ জনাই থকা যিসকল মোৰ শুভাকাংক্ষী আছে, তেওঁলোকক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বাবেই মই ইমানখিনি আগবাঢ়িব পাৰিছোঁ। আৰু আশা কৰোঁ আপোনালোকে অনাগত দিনবোৰতো মোক এইদৰে মৰম আৰু আশীৰ্বাদ দি যাব। আৰু এতিয়া মূল বিষয়লৈ আহোঁ। মূল বিষয়লৈ মানে কি, মোৰ ইউটিউব চেনেলটোৰ বিষয়ে বা মই কেনেকৈ ক'ৰ পৰা কেনেকৈ আহি মই ভিডিঅ' দিলোঁ, সেইখিনি কথা ক'বলৈ গ'লে আচলতে বহুত বেছি দীঘলীয়া হৈ যাব ভিডিঅ'টো। মই যিমান পাৰোঁ সিমান চুটিকৈ ক'বলৈ চেষ্টা কৰিম। ইউটিউবত মই ভিডিঅ' দিয়াক নিদিয়াক লৈ মই কেতিয়াবা নিজেই ৰিয়েলাইজ কৰোঁ মই বহুত ভুল কৰিলোঁ নেকি। সঁচাকৈ মই ভুল কৰিছোঁ, কাৰণ মোক ইউটিউব চেনেলটো হাজবেণ্ডে 2018ৰ মাৰ্চ মাহতে মোক খুলি দিছিলে। 2018ৰ মাৰ্চ মাহত তেওঁ মোক কৈ আছিলে, 2017ৰ ছেপ্টেম্বৰ পৰাই কৈ আছিলে, তুমি ইউটিউব চেনেল এটা খুলি তাতে তুমি ব্লগ দিয়া, তোমাৰ যিখিনি এক্টিভিটি আছে তুমি সেইখিনি শ্বেয়াৰ কৰা। কিন্তু মই ইমান বেছি গুৰুত্ব দিয়া নাছিলোঁ, কাৰণ মোৰ সেই সময়ত আচলতে মই ইমান ইউটিউবত এক্টিভ নাছিলোঁ। আচলতে মই ইউটিউবৰ ভিডিঅ'ও চোৱা নাছিলোঁ, ব্লগ কেনেকৈ কৰে মোৰ সেই বিষয়েও জ্ঞান নাছিলে। সঁচা কথা ক'বলৈ গ'লে মোৰ ইউটিউবৰ বিষয়ে জ্ঞানেই নাছিলে, কাৰণ মই তেতিয়া পঢ়ি আছিলোঁ। 2017ৰ জুলাই মাহত মোৰ মাষ্টাৰ ডিগ্ৰী কমপ্লিট হৈ গ'ল। হোৱাৰ পিছত মই লাহে লাহে মই তেতিয়া অকণমান ছ'চিয়েল মিডিয়াত এক্টিভ হৈছিলোঁ যদিও, কিন্তু ইউটিউবত মই ইমান ভিডিঅ' চোৱা নাছিলোঁ। চ' মই সেই আগৰ সময়খিনিত যিখিনি সময় মই পঢ়ি আছিলোঁ, সেই সময়খিনিত মই মোৰ পঢ়াটোৰ ওপৰত বেছি গুৰুত্ব দিছিলোঁ। মোৰ বাকী ফেচবুক, হোৱাটছআপ বা ইউটিউব এইবিলাকৰ ওপৰত মোৰ ইমান জ্ঞান নাছিলে বা মই ইমান জানিবলৈ চেষ্টাও কৰা নাছিলোঁ। তাৰপিছত লাহে লাহে মই যেতিয়া মোৰ মাষ্টাৰ ডিগ্ৰী কমপ্লিট হোৱাৰ পিছত মই গুৱাহাটীত থাকিলোঁ। গুৱাহাটীত মই ইণ্টাৰ্ণশ্বিপ কৰি আছিলোঁ আছাম টক্সত। চ' তেতিয়া মোক হাজবেণ্ডে কৈছিলে, তুমি এটা ইউটিউব চেনেল খোলা আৰু তুমি ব্লগ দিয়া। চ' মই মানে একো গুৰুত্বই নিদিলোঁ তেতিয়া। মোৰ 2017ৰ তেওঁ ছেপ্টেম্বৰ মাহৰ পৰাই মোক কৈ আছিলে, তেতিয়া মই গুৰুত্ব নিদিলোঁ। 2018 সোমাল, 18ৰো জানুৱাৰী ফেব্ৰুৱাৰী তেনেকৈ গুচি গ'ল। তাৰপিছত মানে মই ভাবিলোঁ এওঁ যিহেতু ইমান কৈ আছে, সেইটো কাৰণে মই ভাবিলোঁ মই মাৰ্চ মাহতে মানে মাৰ্চ মাহত আৰু তেতিয়া মাৰ্চ মাহৰ কি তাৰিখ আছিলে নাজানো, মোৰ প্ৰথম ভিডিঅ'টো 20 তাৰিখ নেকি প্ৰথম ভিডিঅ'টো দিয়া, সেইদিনাখনে তেওঁ ক'লে তেওঁৰ আচলতে ট্ৰাইপড সেইবিলাক আগতেই আছিলে, যিবিলাক মানে ভিডিঅ' কৰিবলৈ যিবিলাক আমাৰ সঁজুলি দৰকাৰ, ট্ৰাইপড আছিলে আৰু লগতে তেওঁৰ স্পীকাৰো আছিলে, তেনেকৈ তেওঁ বহুতখিনি বস্তুৱে আছিলে। কিন্তু মই সেইখিনি বস্তু ইউটিলাইজ কৰা নাছিলোঁ, কাৰণ মই গম পোৱা নাছিলোঁ যে মই ইউটিউবত ভিডিঅ' দিম, মই কেনেকৈ ভিডিঅ' কৰিম, মই সেইটোৱে বুজি পোৱা নাছিলোঁ। তাৰপিছত কি হ'ল, মই এদিন ৰুমতে এনে বিহু নাচি আছিলোঁ। মই যিহেতু বিহু নাচি বহুত ভাল পাওঁ, মোৰ বিহু গীত শুনিলে মোৰ নাচু নাচু লাগি থাকে, তেনেকুৱা মানে মই ৰ'ব নোৱাৰোঁ। চ' মই বিহু নাচি আছিলোঁ, এওঁ মানে কেমেৰাটো হাতত লৈ আছিলে, লৈ মানে এনেই মানে অকণমান ভিডিঅ' কৰি আছিলে। তাৰপিছত এওঁ ক'লে, অঁ ঠিকে আছে, তো ভিডিঅ' ধুনীয়া হৈ আছে, তুমি মেখেলা চাদৰ পিন্ধা, এনেকৈ ক'লে। তাৰপিছত মই মেখেলা চাদৰযোৰ পিন্ধি ল'লোঁ আৰু মই এনেই ৰুমতে মানে প্ৰেক্টিচ কৰিছোঁ আৰু বিহুৰ কাৰণে, বিহুলৈ সাজু হ'বলৈ হৈছে যিহেতু তেতিয়া মাৰ্চ মাহ, এপ্ৰিলত বিহু আহে। চ' মই তেনেকেই বিহুলৈ সাজু হৈছোঁ বুলি এটা মই প্ৰথম ভিডিঅ'টো মই দিছিলোঁ মোৰ ইউটিউব চেনেলত, আৰু নামটো মোক তেখেতেই দি দিছিলে, মোৰ হাজবেণ্ডেই দি দিছিলে। আমি মই ভাবিলোঁ ইউটিউব চেনেলটোৰ নামটো কি দিম। চ' আমি তেওঁ মই আৰু ডিছকাছ কৰি মানে মই ক'লোঁ অসমৰ জীয়ৰী দিলে বেয়া নহয়, তেওঁ ক'লে অঁ সেইটোৱে বেটাৰ হ'ব, তুমি এইটোৱে দিয়া। চ' আমি সেইটো দিলোঁ, অসমৰ জীয়ৰী নামটো দি মেলি মই প্ৰথম 2018ৰ 20 মাৰ্চত মই প্ৰথম ভিডিঅ'টো আপলোড কৰিলোঁ। প্ৰথম ভিডিঅ'টো আপলোড কৰাৰ পিছতে মোৰ তেনেকৈ গুচি গ'ল। মই ভিডিঅ'টো আপলোড কৰাৰ পিছত মই ইমান বেছি সঁহাৰি পোৱা নাছিলোঁ, কাৰণ মোৰ ছাবস্ক্ৰাইবাৰ নাছিলে। পিছত মই লাহেকৈ এটা পৰ্টেলত জইন কৰিলোঁ, মোৰ ইণ্টাৰ্ণশ্বিপ শেষ হ'ল, তেতিয়া পৰ্টেল আৰম্ভ হৈছিলে লাহেকৈ 2018ৰ চনত। দুটা পৰ্টেল আছিলে, অসম সংবাদ আৰু প্ৰথম খবৰ বুলি। চ' মই অসম সংবাদত মই পৰ্টেলত জইন কৰিলোঁ এছিষ্টেণ্ট এডিটৰ হিচাপে। তাতে মই কাম কৰি থাকোঁতেই যেতিয়া আমাৰ পৰ্টেলৰ পৰাই কেলেণ্ডাৰ শ্বুট আছিলে, মই কেলেণ্ডাৰ শ্বুট কৰিব গৈছিলোঁ শুৱালকুছিত, আৰু মোৰ মনত কি মানে ভাৱ আহিলে মই নাজানো। সেইটো সময়ত মই মোৰ ভিডিঅ' কৰিবলৈ মন গ'ল, মই ঘৰৰ পৰা ওলাই যাওঁতে মই ভিডিঅ' কৰিছোঁ, মই ৰাস্তাত ভিডিঅ' কৰিছোঁ, শুৱালকুছিত মই ভিডিঅ' কৰিছোঁ। শুৱালকুছিটো বস্ত্ৰনগৰী, সকলোৱে জানে, পাট কাপোৰৰ বাবে বিখ্যাত। তাত মই যিখিনি শিপিনীয়ে তাঁত বৈ আছে, আমাৰ আচলতে ফটোশ্বুটটো লাগিছিলে সেই যঁতৰ আৰু তাঁতৰ ওপৰতে মানে তাঁত বৈ থকাৰ, গতিকে মই সেইখিনি তাত মই যাওঁতে সেইখিনি ভিডিঅ' কৰিলোঁ। মহিলাৰ পৰা মই বাইক লৈছিলোঁ আৰু
এজন মানুহে মানে ৰাস্তাতে এনেকৈ বনাই আছিলে তাঁতৰ সঁজুলি, মাকো চেৰেকী তেনেকুৱা ধৰণে কিছুমান বস্তু বনাই আছিলে আৰু মোৰ একজেক্টলি এতিয়া মনত নাই। চ' সেইখিনি মই অকণমান ফুটেজ ললোঁ, লৈ মেলি মই আহিলোঁ ঘৰলৈ। অহাৰ পিছত মই হাজবেণ্ডক দেখুৱালোঁ, হাজবেণ্ডে কৈছে অঁ ঠিকে আছেতো তুমি এনেকৈতো মানুহে ভিডিঅ' কৰে। তেওঁ মোক এডিট কৰি দিলে, তেতিয়া এডিট কৰি দিয়াৰ পিছত মই মোৰ ভিডিঅ'টো আপলোড কৰিলোঁ। সেইটো মই এপ্ৰিলত কৰিছিলোঁ, চ' সেইটো মোৰ প্ৰথম ব্লগ আছিলে। ব্লগটো দিলোঁ, ব্লগটো দিয়াৰ পিছতো মোৰ কোনো ধৰণৰ ভাল মানে ৰেছপন্স নাপালোঁ। চ' মই তেনেকৈয়ে থাকিলোঁ কেইদিনমান। তাৰপিছত মই আৰু তিনিটা চাৰিটা ভিডিঅ' দিলোঁ, মই নিজে বিয়ানাম গাই দিলোঁ, বিহুনাম গাই দিলোঁ। তেনেকৈ গাই দিয়াৰ পিছত মই মোৰ ইমান ছাবস্ক্ৰাইবাৰ বহা নাছিলে, তেতিয়া 500-600 আছিলে। তাৰপিছত মানে কি হ'ল, ভিডিঅ'বিলাকতো ইমান ভিউজ নাহে। চ' তেনেকৈ থাকিলে, থকাৰ পিছত মই লাহে লাহে মোৰ মানে যিহেতু মই পৰ্টেল এটাত জইন কৰিলোঁ, লাহে লাহে মোৰ পৰ্টেলৰ কাম বাঢ়ি আহিলে, মই সেইখিনি কামখিনি কৰি থাকিলোঁ। ইফালে মোৰ ইউটিউবটো মানে লাহেকৈ এৰা নিচিনা হৈ গ'ল আৰু। মই আনকি মোৰ ভিডিঅ'কেইটাত কিমান ভিউজ হৈছে বা মোৰ ছাবস্ক্ৰাইবাৰ কিমান হৈছে মই সিমানখিনিও চোৱা নাছিলোঁ। ঠিক তেনেকৈ গ'ল, হাজবেণ্ডে মোক বহুত জোৰ কৰিছিলে তুমি আকৌ কৰা আকৌ কৰা। মই আচলতে সেই সময়ত মানে আমাৰ অসমত, বিশেষকৈ অসমৰ কথা কৈছোঁ, অসমত মহিলা ইউটিউবাৰ নাছিলেই আৰু লগতে আমাৰ ইউটিউবৰ ইমান জনপ্ৰিয়তা নাছিলে অসমত। গতিকে মই মানে বস্তুটো ইমান বুজি পোৱা নাছিলোঁ। মই মানে বস্তুবোৰ দেখা মানে দেখিলেহে গম পাম, ধৰা অঁ অসমত এগৰাকী মহিলাই এইটো ইউটিউব চেনেল খুলি আছে, এনেকৈ কৰিছে। সেই সময়ত মই ইমান মানে ইউটিউবাৰৰ বিষয়ে, ইমান মানে অসমৰ ইউটিউবাৰ বিষয়ে মই জনা নাছিলোঁ। আৰু ক'ৰবাত দুই এটা আছে যদিও মই গম পোৱা নাছিলোঁ চাগে, কিন্তু ইমান যিসকল এতিয়া মহিলা ইউটিউবাৰ জনপ্ৰিয় মহিলা ইউটিউবাৰ আছে তেওঁলোক হয়তো সেইটো সময়ত নাছিলে, হয়তো 2019 চনত নহ'লে 2018 চনৰ লাষ্টলৈকে আছিলে চাগে, হয়তো মই নজনাকৈ থাকিবও পাৰে, সেইটো মই নাজানো বাৰু। কিন্তু লাহে লাহে মই সেই বস্তুটোৰ পৰা আঁতৰি আহিলোঁ, ইউটিউব চেনেলটোৰ পৰা মই আঁতৰি আহিলোঁ। আঁতৰি আহি মই নিউজত বিজি হৈ গ'লোঁ, তেনেকৈ থাকিলোঁ থাকিলোঁ থাকিলোঁ। তাৰপিছত 2018 চনটো তেনেকৈ গুচি গ'ল। এপ্ৰিলতে যিকেইটা ভিডিঅ' দিলোঁ দিলোঁ আৰু, তাৰপিছত মই নিদিলোঁ। 2018 চন তেনেকৈ গুচি গ'ল। 2019 চনৰ জানুৱাৰী মাহত মোৰ অফিচৰ এগৰাকী মোৰ বান্ধৱীয়ে ক'লে, তই দেখোন বিহু নাচি আছ, ক'ত বিহু নাচিছ, তই ৰুম এটাত দেখোন বিহু নাচি আছ। তেতিয়া মোৰ নিজৰে মানে কনফিউজ হৈ গৈছে, আৰে মই ক'ত বিহু নাচিলোঁ, মই পাহৰিয়ে থাকিলোঁ যে মই ইউটিউবত মানে এনেকৈ মই বিহু নচা ভিডিঅ' দিছিলোঁ। তেওঁ কৈছে মোক দেখুৱাইছে তই দেখোন বিহু নাচি আছ। তেতিয়া মোৰ মনত পৰিছে, অঁ মই যে ইউটিউব চেনেল এটা খুলি থৈছিলোঁ, মই এনেকৈ ভিডিঅ' দি থৈছিলোঁ। তেতিয়া মই চাইছোঁ, ইমান মানে আচৰিত খাইছোঁ, 70,000 মানুহে চাইছিলে তেতিয়া মোৰ ভিডিঅ'টো। মই 2018 চনৰ এপ্ৰিলত দিছিলোঁ ভিডিঅ'টো আৰু মই 2019 চনৰ জানুৱাৰী মাহত চাইছিলোঁ। সেইকেইমাহত মোৰ ভিডিঅ'টো 70,000 মানুহে চাইছিলে আৰু মোৰ ছাবস্ক্ৰাইবাৰ বাঢ়ি গৈছিলে। তেতিয়া মোৰ ছাবস্ক্ৰাইবাৰ 1,50 নে 60 আছিলে, কিমান মানে মনত নাই একজেক্টলি, কিন্তু সেই মানে 1,000-ৰ ওপৰত আছিলে আৰু ছাবস্ক্ৰাইবাৰ। তেনেকৈ থাকিলে, তেতিয়াও মই ভবা নাছিলোঁ যে মোৰ ইমানখিনি ভিউজ আহিছে বা মোৰ ইমান ছাবস্ক্ৰাইবাৰো বাঢ়ি গ'ল, মই কণ্টিনিউ কৰোঁ মানে হেৰি ইউটিউবটো কণ্টিনিউ কৰোঁ, তেতিয়াও মই ভবা নাই। কিন্তু মই ঘৰত আহি কৈছোঁ হাজবেণ্ডক যে মোৰ বিহু নচা ভিডিঅ'টো ইমান ভিউজ হৈ গৈছে। তাৰপিছত তেনেকৈ গ'ল, যোৱাৰ পিছত তেতিয়া তেনেকৈ চালোঁ, সেইদিনাখনে শেষ আৰু ইউটিউবৰ বিষয়ে, সেইদিনাখনে শেষ। তাৰপৰা লাহে লাহে মই ইউটিউবত এক্টিভ হ'বলৈ ধৰিলোঁ, যিহেতু মই নিউজত কাম কৰোঁ, গতিকে মই ইউটিউবত আমাৰ নিউজ চেনেলবিলাকৰো ইউটিউব চেনেল আছে, গতিকে মই ইউটিউবত ভিডিঅ' চাবলৈ ধৰিলোঁ। তেনেকৈ ভিডিঅ' চাই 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 লাহে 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 মই কেইগৰাকীমান মহিলা ইউটিউবাৰ দেখিলোঁ। প্ৰথম মই চিতাক্ষী দেখিছিলোঁ, চিতাক্ষী বাক। তাৰপিছতে অসমীয়া ছোৱালী ৰেখাৰ ভিডিঅ' দেখিছিলোঁ। তেনেকৈ মই বহুকেইগৰাকী মহিলা ইউটিউবাৰ ভিডিঅ' দেখিলোঁ। মই ভাবিলোঁ ময়ো দেখোন এনেকৈ কৰি থাকিব পাৰোঁ, মইতো ইমান দিনতে মানে 2018 চনৰ মাৰ্চ মাহতে মই ভিডিঅ' দিয়া, মইতো তেতিয়া কণ্টিনিউ নকৰিলোঁ, মই দেখোন এতিয়াৰ পৰা আকৌ কণ্টিনিউ কৰিব পাৰোঁ, মই মনতে তেনেকৈ ভাবি ল'লোঁ। ভবাৰ পিছত তেনেকৈ গুচি গ'ল, ভাবিলোঁ যদিও মই কামটো নকৰিলোঁ তেনেকৈ থাকিলে। থকাৰ পিছত মোৰ হাতত আচলতে তেতিয়া ইমান বেছি টাইমো নাছিলে। তাৰপিছত মই 2020 চনৰ ফেব্ৰুৱাৰী মাহত মোৰ এটা অপাৰেশ্যন হৈছিলে সৰু। অপাৰেশ্যন হোৱাৰ পিছতে মোক ক'লে ডক্টৰে, তুমি ঘৰতে কেইদিনমান জিৰণি লোৱা, দুমাহমান তোমাৰ ঘৰত ৰেষ্ট কৰিব লাগিব তুমি, এনেকৈ ক'লে। তাৰপিছত আমি দেলহিত কৰিছিলোঁ অপাৰেশ্যনটো। তাত দেলহিৰ পৰা ঘূৰি অহাৰ পিছত কেইদিনমানৰ পিছত এইটো লকডাউন হৈ গ'ল। লকডাউন হোৱাৰ পিছতে মই খুব বেছি মানে সময় পাইছিলোঁ, মোৰ নিজৰ লগত সময় আছিলে, গতিকে মই ইউটিউব চেনেল খুব চাইছিলোঁ, ইউটিউবত মই ভিডিঅ' চাইছিলোঁ। তেতিয়া মই অসমত ইমান ব্লগাৰ দেখিছোঁ, ইমান ইউটিউব চেনেল দেখিছোঁ, অসমৰ ডিম্পু বৰুৱাহঁতক দেখিছোঁ, ভূষণ পাঠকহঁতক দেখিছোঁ, মানে তেনেকৈ বহুত ইউটিউবাৰক মই দেখিছোঁ। গতিকে মই ভাবিলোঁ মই দেখোন ইউটিউব চেনেলটো কণ্টিনিউ কৰিব পাৰোঁ। তেতিয়া মই ইউটিউব চেনেলটো খুলি চাইছোঁ, যিটো মোৰ শুৱালকুছিৰ ভিডিঅ' আছিলে, মই যিটো ব্লগ বুলি কৈছোঁ মোৰ প্ৰথম ব্লগ, সেইটো কিন্তু মোৰ
কিমান আছিলে 45,000 45,000 মানুহে চাইছিলে মানে 45,000 মোৰ ভিউজ হৈ গ'ল তেতিয়া সেই মোৰ শুৱালকুছি ভিডিঅ'টো। তাৰপিছত মইতো আচৰিত খালোঁ, মোৰতো এটা অলৰেডি বিহুটো সিমানখিনি ভিউজ হ'লে 70,000, তেতিয়ালৈকে মোৰ আকৌ মোৰ 1,000 বাঢ়িলে, 71,000 হৈছিলে মোৰ বিহুটো। আৰু যিটো শুৱালকুছিৰ ভিডিঅ' সেইটো মোৰ 45,000 হৈ আছিলে। তাৰ মই নাই মই ভিডিঅ' দিওঁ আৰু এনেকৈ বুলি ক'লোঁ। হাজবেণ্ডক ক'লোঁ মই আকৌ চেনেলটো মই কণ্টিনিউ কৰোঁ আৰু মোৰ যিহেতু ছাবস্ক্ৰাইবাৰো বাঢ়ি আছে, তেতিয়া মোৰ ছাবস্ক্ৰাইবাৰ 1,200 হৈ গ'ল। তাৰপিছত মই তেনেকৈ ভিডিঅ' দি আৰম্ভ কৰিলোঁ লকডাউনত, লকডাউনতে আৰম্ভ কৰিছিলোঁ মই। লকডাউন যিহেতু মাৰ্চ মাহৰ পৰা হৈছিলে নেকি, কিন্তু মই ভিডিঅ' দি আৰম্ভ কৰিলোঁ এপ্ৰিলৰ পৰা। চ' তেনেকৈ ভিডিঅ' দিলোঁ দিলোঁ দিলোঁ, দিয়াৰ পিছতে মানে মোৰ চেনেলটো মনিটাইজ হৈ গ'ল। মনিটাইজ মোৰ প্ৰায় আজি 8 মাহমানৰ আগত হৈছে। মনিটাইজ হোৱাৰ পিছতে কি হ'ল, মোৰ যিখিনি মানে পইচা সোমাই, মানে ডলাৰ যিখিনি সোমাই আহিছে, প্ৰথমতে মোৰ একদম বাঢ়ি গৈ আছে, প্ৰতিদিনাখনে বাঢ়ি যায়। মোৰ $30 তেনেকুৱাকৈ মানে বাঢ়ি গৈ থাকিলে। তাৰপিছত কি হ'ল, $30 হোৱাৰ পিছতে মোৰ আকৌ লাহে লাহে কমি আহিবলৈ ধৰে। প্ৰতিদিনাখনে মানে $1, $2 তেনেকৈ কমিবলৈ ধৰে। মই সদায় ৰাতিপুৱা উঠি চাওঁ, মোৰ ডলাৰবিলাক কমি আহে। মোৰ মনটো ইমান বেয়া লাগে, আৰে কিয় কমি আহিছে। তেতিয়া মই আকৌ অকণমান মানুহজনী মানে পিছলৈ গুচি গ'লোঁ, তাৰমানে এই ভিডিঅ' চিডিঅ' নিদিওঁ আৰু ডলাৰবিলাক কমি যায়, বেয়া লাগে মনটো, দি নাথাকোঁ আৰু। তেনেকৈ মই আকৌ মাজতে 2 মাহমান ভিডিঅ' নিদিলোঁ, তেনেকৈ থাকিলে নিদিলোঁ, কিবাকিবি মানে ক'ৰবাৰ পৰা ধৰা এণ্টাৰটেইনমেণ্টৰ কিবা ভিডিঅ' 2 এটা তেনেকৈ দিলোঁ। দিয়াৰ পিছত তাৰপৰা আকৌ মই আমাৰ আকৌ তাৰপিছতে এতিয়া 21ত লকডাউন হৈ গ'ল। 21ত লকডাউন হোৱাৰ পিছত আমি ধেমাজি গ'লোঁ, ধেমাজিত থাকিলোঁ, ধেমাজিতো ভিডিঅ' দিয়া নহ'ল। তাৰপিছত আকৌ আহিলোঁ গুৱাহাটী, অহাৰ পিছতে আকৌ মই ভিডিঅ' দিবলৈ আৰম্ভ কৰিলোঁ, ভিডিঅ' দিবলৈ আৰম্ভ কৰিলোঁ। তেনেকৈ ভিডিঅ' দিলোঁ, মোৰ ছাবস্ক্ৰাইবাৰ বাঢ়ি বাঢ়ি গৈ আছে আৰু, ছাবস্ক্ৰাইবাৰ মোৰ বাঢ়িছে কিন্তু নবঢ়া নহয়, তেনেকৈ বাঢ়ি আছিলে। তাৰপিছত মই ভাবিলোঁ মোৰ দেখোন ছাবস্ক্ৰাইবাৰ বহুত বাঢ়ি আছে, গতিকে মই আকৌ ভিডিঅ'টো কণ্টিনিউ কৰোঁ, অ' কি চেনেলটো কণ্টিনিউ কৰোঁ ভাবি পিনে মই চেনেলটো কণ্টিনিউ কৰোঁ বুলি ভাবি মই ভিডিঅ' ব্লগ, ঘৰৰ পৰা অহাৰ পিছত মই কেইবাটাও ব্লগ দিছোঁ। আৰু আজি প্ৰায় 1 সপ্তাহমানৰ আগত মোলৈ মেইল আহিছে, মোৰ যিখিনি বেংকৰ ইনফৰ্মেশ্যন আছে সেইখিনি বেংকৰ ইনফৰ্মেশ্যনবিলাক মই আপডেট কৰিব লাগে। মেইলটো লগালগ মোৰ হাজবেণ্ডক দেখুৱাইছোঁ, মেইলটো কিন্তু ৰাতি আহিছিলে, প্ৰায় 1টামান বজাত আহিছিলে নেকি, লগালগ দেখুৱাইছিলোঁ। তেনেকৈ মই মোৰ বেংকৰ যিখিনি ডিটেইলছ আছিলে সেইখিনি মই ইনফৰ্মেশ্যনখিনি আপডেট কৰি দিলোঁ। দিয়াৰ মোৰ 3 দিনৰ পিছত মোৰ আকৌ এটা মেইল আহিছে, ৰাতি আহিছে, একে টাইমতে আহিছে, আকৌ এটা মেইল আহিলে। মেইল অহাত মানে তেওঁলোকে পইচা দিয়া ৰিচিপ্টটো দিছে মেইলত, চ' পইচা দিয়া দিছে যদিও, তেওঁলোকে পইচা দিয়া যদিও ৰিচিপ্ট দিলে দিছে যদিও, তাৰমানে মোৰ বেংকত মানে পইচাটো ট্ৰান্সফাৰ হোৱা নাছিলে, মোৰ একাউণ্টত ট্ৰান্সফাৰ হোৱা নাছিলে, চৰি বেংকতহে ওলাইছে, মোৰ একাউণ্টত ট্ৰান্সফাৰ হোৱা নাছিলে। কাৰণ ৰাতি আছিলে ন, আমাৰ ইণ্ডিয়াত তেতিয়া ৰাতি হৈ আছিলে, তাতহে দিন হৈ আছিলে, গতিকে বেংক বন্ধ আছিলে, সেইটো কাৰণে চাগে নুসোমালে। নেক্সট দিনাখন মোৰ বেংক খোলাৰ লগে লগে মোৰ 11টা বজাত মোৰ একাউণ্টত পইচা সোমাই গৈছে। সেইখিনি আৰু মোৰ যিখিনি ইউটিউবৰ জাৰ্ণি, বহুত দীঘলীয়া হ'ব, মই বহুত মানে শ্বৰ্ট কৰি ক'বলৈ বিচাৰিছোঁ। এতিয়াৰ পৰা আপোনালোকক মই কথা দিছোঁ, মই ভিডিঅ' দি যাম, সৰু সৰু কণ্টেণ্ট লৈ কিছুমান সৰু সৰু ইনফৰ্মেটিভ ভিডিঅ'বিলাক মই দিবলৈ চেষ্টা কৰিম। কাৰণ বাহিৰতটো এতিয়া ওলাই যাব পৰা ইমান পৰিস্থিতি নাই, যিহেতু কৰোণাৰ পৰিস্থিতি এতিয়াও আমাৰ ইমান ভাল হোৱা নাই অসমত, গতিকে যদি পাৰোঁ বাহিৰত গৈ ট্ৰেভেল ব্লগ বনাবলৈ চেষ্টা কৰিম। আপোনালোকে মোক এইদৰে আগলৈ মৰম আৰু আশীৰ্বাদ দি যাব। আৰু মোৰ ইউটিউবৰ বিষয়ে আচলতে মই সেইটোৱে ভুল কৰিলোঁ, মই সেই 2018চনৰ মাৰ্চ মাহৰ পৰাই মই কণ্টিনিউ কৰিব লাগিছিলে ভিডিঅ' দিয়াটো। মই আচলতে ভিউজ বা ছাবস্ক্ৰাইবাৰক চাবৰ নালাগিছিলে, সেইটো মোৰ আটাইতকৈ ডাঙৰ বেছি ভুল হ'ল। আৰু কিছুমান ইয়াতো কথা আহি পৰে, মই লাহেকৈ মানে মই অকণমান ব্যস্ততাৰ বাবেও মানে আচলতে সেইটো বস্তু মই ফালৰি কাটিলোঁ। মই যদি এনেই থাকিলোহেঁতেন তেতিয়া মই সেইটো হয়তো মানে কণ্টিনিউ কৰিলোহেঁতেন, কিন্তু ভবা নাছিলোঁ আজিকালি যে ইমান ধুনীয়াকৈ মহিলাসকলে ইউটিউব চেনেল খুলি ইমান ধুনীয়াকৈ ইউটিউব কৰি চাকৰিও কৰে কিছুমান মহিলাই, কিছুমান ঘৰখনো ধুনীয়াকৈ চলায়। ময়ো ভাবিছোঁ তেনেকৈ মই চলাই নিম মোৰ ইউটিউব চেনেলটো, আপোনালোকৰ মৰম আৰু সঁহাৰিয়ে মোক এইদৰে আগুৱাই নিব আগলৈও। আগত মই আকৌ ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বাবেই মই যিহেতু ইউটিউবৰ পৰা প্ৰথম পে'মেণ্ট পাইছোঁ। সেই ভিডিঅ'টো তেনেহ'লে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। আৰু আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ চাই ভাল লাগিলে প্লিজ এটা লাইক কৰিব আৰু লগতে কমেণ্ট কৰিব। আৰু আপুনি যদি মোৰ চেনেলটোৰ নতুন ভিউৱাৰ্ছ হয় প্লিজ ছাবস্ক্ৰাইব কৰি দিব।